এখন সম্ভ্ৰান্ত ঘৰৰ পৰিয়াল। ঘৰখনত এজন ল'ৰাৰ মাক, দেউতাকৰ বাহিৰে আন কোনো নাই। আনকি ঘৰখনত কোনো কাম কৰা বাই নাই। সকলো সুখে শান্তিৰে থকা এটা পৰিয়াল। ঘৰখনৰ মুৰব্বী অৰ্থাৎ ল'ৰাজনৰ দেউতাকে এটা তৃতীয় বৰ্গৰ বা থাৰ্ড গ্ৰেডৰ চৰকাৰী চাকৰিয়াল। তাৰ মাক ঘৰৰ গৃহিণী। ল'ৰাজনো পঢ়া শুনাত ভাল। তেওঁ বৰ্তমান ডিগ্ৰী শেষ কৰি সৰুকৈ কোম্পানী এটাত প্ৰাইভেটভাৱে কাম কৰি নিজৰ বাবে চলিব পৰাকৈ কেইটামান টকা লৈ কাম কৰি আছে। তাৰো সপোন আছে এটা চৰকাৰী চাকৰি পোৱা। কিন্তু চৰকাৰী চাকৰি পোৱা ইমান সহজো নহয়, কাৰণ তাৰ সময়ৰ পাৰ্চেণ্টেজ আৰু বৰ্তমান সময়ৰ পাৰ্চেণ্টেজৰ মাজত বহু পৰিমাণে ডিফাৰেঞ্চ আছে। সি এটা বৰ্তমান প্ৰজন্মৰ ল'ৰা, তাৰো অন্তৰত বৃহৎ সপোন আছে। আনে ভবাৰ দৰে তাৰো ভাৱনা শক্তি আছে, আনৰ দৰে তাৰো এখন অন্তৰ আছে। আনৰ ভাল পোৱাৰ দৰে তাৰো কাৰোবাক ভাল পাবৰ মন যায়, কাৰণ তাৰো এখন হৃদয় আছে। কিন্তু তাৰ মাজতো তাৰ এখন মধ্যবিত্ত ঘৰ আছে। সি ধনী ব্যক্তি বা সম্ভ্ৰান্ত পৰিয়ালৰ লগত ফেৰ মাৰিব নোৱাৰে, আৰু তাৰ ভালপোৱাও আনৰ দৰে নহয়। অসমীয়াত এষাৰ কথা আছে, যিমানৰ মানুহ সিমানত থকাই ভাল। গতিকে সি যিমানৰ মানুহ সিমানতহে থাকিব বিচাৰে, আৰু সি সিমানতহে কৰ্ম কৰি যাব বিচাৰে। তাৰ হৃদয়ত ঠাই পোৱা আৰু তাৰ সকলোতকৈ ভাল লগা এজনী ছোৱালী আছিল। তাইৰ নাম মেঘা। তাই এখন সম্ভ্ৰান্ত ঘৰৰ ছোৱালী। তাৰ জীৱন যাপন কৰাৰ যি ষ্টাইল তাৰ লগত নিমিলে, তথাপিতো তাইক তাৰ ভাল লাগে। দুয়োকে কলেজত দেখা হয়। প্ৰথমে বন্ধু বান্ধৱী আৰু লাহে লাহে ই প্ৰেমলৈ ৰূপ লয়। দুয়োৰে মাজত ভাল পোৱা প্ৰায় 3 বছৰমান হ'ল। মেঘাৰো লাহে লাহে ঘৰৰ মানুহে বিয়াৰ কথা চিন্তা কৰিলে। লাহে লাহে ঘৰৰ ভিতৰতে আলোচনা হ'ল। মেঘাই তেতিয়ালৈকে ঘৰৰ কোনো মতামত নিদিলে। কেইদিনমানৰ পাছত তালৈ এটা ফোন কল আহিল, আৰু সি আগৰ দৰেই ক'লে, হেল্ল' মেঘা, কোৱা, কি কৰি আছা? আছোঁ, মাত্ৰ ডিউটিৰ পৰা আহিছোঁ। ফ্ৰেছ হ'লা? জাষ্ট আহিছোঁ। ঠিক আছে, ফ্ৰেছ হৈ লোৱা। অ'কে। ফ্ৰেছ হোৱাৰ পিছত সি পুনৰ ফোন লগালে, হেল্ল'। ফ্ৰেছ হ'লা? হ'লো। তোমাক এটা ডাঙৰ কথা ক'বলৈ আছে। কি, কোৱা। তুমি কথাটো শুনি মোক ভুল বা বেলেগ কিবা বুলি নাভাবিবা। মানে? মই বুজা নাই, কি বুলি ক'ম অৰ্ণৱ? ক'ৰ পৰা আৰম্ভ কৰিম? কি বুলি ক'ম মই একো ভাবিয়ে পোৱা নাই। তেতিয়া লাহেকৈ অৰ্ণৱে ক'লে, ভালকৈ বুজাই কোৱা না। অ' শুন, তুমি চৰকাৰী কিবা এটা জব বিচৰা না? তেতিয়া অৰ্ণৱ অতিকৈ আচৰিত হ'ল। আজি হঠাৎ চৰকাৰী চাকৰি ক'ৰ পৰা আহিল? আচলতে কি জানা, আচলতে মানে কিনো, আচলতে মোৰ ঘৰত মোৰ বিয়াৰ কথা ভাবিছে, মেঘাই লাহেকৈ উত্তৰ দিলে। লাহেকৈ অৰ্ণৱেও ক'লে, তাৰ পাছত তেতিয়া মেঘাই ক'লে, ঘৰত বিয়াৰ কথা ভাবিলেও
বৰ্তমান মই কোনো উত্তৰ দিয়া নাই। অৰ্ণৱে ক'লে, কিয়? কাৰণ মই তোমাক ভাল পাওঁ, কিন্তু কি মানে ঘৰৰ মই একমাত্ৰ ছোৱালী আৰু মই মা দেউতাৰ কথাও পেলাব নোৱাৰোঁ আৰু তোমাকো এৰিব পাৰিম বুলি মই ভবা নাই। তাৰপিছত মেঘাই ক'লে, কিন্তু ঘৰৰ মানুহে মই সুখত থকাটো বিচাৰোঁ, গতিকে ঘৰৰ মানুহে ভাবিছে মই এজন চৰকাৰী চাকৰিয়াললৈহে বিয়া হওঁ। অৰ্ণৱে লাহেকৈ ক'লে, তাৰপিছত মেঘাই ক'লে, গতিকে মই এতিয়া কি কৰোঁ কোৱা? অৰ্ণৱে লাহেকৈ সুমনীয়া এটা কাঢ়ি ক'লে, কি বুলি ক'ম, মই একো ভাবিবই পৰা নাই। মেঘাই ক'লে, তুমি মোক ভুল নুবুজিবা, মই তোমাক ভাল পাওঁ কিন্তু মই ঘৰৰ কথাও পেলাব নোৱাৰোঁ, মোৰ একো উপায় নাইকিয়া হৈ গৈছে। অকণমান সময় দুয়ো নীৰৱে থকাৰ পিছত অৰ্ণৱে লাহেকৈ ক'লে, চোৱা, প্ৰথম কথা, মই এজন প্ৰাইভেট জব কৰা ল'ৰা আৰু বৰ্তমান সময়ত চৰকাৰী চাকৰি এটা পোৱাও ইমান সহজ নহয়। আৰু কি জানা, আমিতো দুয়োৱে দুয়োকে ভাল পাওঁ, কিন্তু তোমাৰ মা দেউতাও যে মোলৈ তোমাক বিয়া দিব তাৰ একেবাৰে আশা নাই। মইনো আৰু কি ক'ম, যি ভাল দেখা তুমি তাকে কৰা, বাই বুলি কৈ লাহেকৈ ফোনটো কাটি দিলে। ফোনটো কটাৰ পিছত সি নিজকে সান্ত্বনা দিব পৰা নাই, কি কৰোঁ কি নকৰোঁ কৰি আছে। তাৰ নিজৰ ওপৰতো খং উঠিছে, তাৰ লগে লগে তাৰ ভয়ো লাগিছে। জানোচা সি সঁচাই মেঘাক হেৰুৱাব। খোৱাব শেষ কৰাৰ পিছত বিচনাত যেতিয়া সি পৰিছে, তাৰপিছত সি লাহেকৈ ভাবিলে, সঁচাকৈ আজি যদি তাৰ এটা চৰকাৰী চাকৰি থাকিলহেঁতেন তেন্তে সি মেঘাক নিজৰ কৰিব পাৰিলেহেঁতেন, বা মেঘাক তালৈ বিয়া দিয়াটো তাইৰ ঘৰৰ মানুহে একো আপত্তি নকৰিলেহেঁতেন, আৰু তাৰ যেনিবা চৰকাৰী চাকৰিয়াল নাই, তাই সেই বুলি সি মেঘাৰ বাবে যোগ্য নহয়নে? সি গোটেই ৰাতি ভাবি টোপনি নহা হ'ল। অৱশেষত সি ভাবি ভাবি এটাই পালে, আজিৰ সমাজে নিজৰ ল'ৰা ছোৱালীক প্ৰাইভেট বিদ্যালয়ত পঢ়াব পাৰে, প্ৰাইভেট টিউচন মাষ্টৰ আনি ঘৰতে শিক্ষা দিব পাৰে, চিকিৎসাও প্ৰাইভেট চিকিৎসালয়তেই কৰিব পাৰে, তেতিয়া চৰকাৰী শিক্ষা চিকিৎসা সকলোবোৰেই বেয়া। কিন্তু নিজৰ ছোৱালীজনীক যেতিয়া বিয়া দিবৰ সময় হয় তেতিয়া কিন্তু চৰকাৰী চাকৰিয়ালহে লাগে, প্ৰাইভেট চাকৰি থকা জোঁৱাই তেতিয়া নালাগে। এনেদৰেই ভাবি ভাবি থাকোঁতে সি কেতিয়া টোপনি গ'ল গমেই নাপায়। ৰাতিপুৱা সাৰ পাই সি মোবাইলটো চাই, তেতিয়া সময় পোৱা 7 বাজিছে। লগে লগে মেঘাৰ নম্বৰটো ডাইল কৰে, উত্তৰ আহে, আপুনি যিটো নম্বৰ ফোন কৰিছে বৰ্তমান সংযোগ সীমাৰ বাহিৰত আছে অথবা বন্ধ আছে, অনুগ্ৰহ কৰি পিছত পুনৰ চেষ্টা কৰক। সি লাহেকৈ ফোনটো কাটি থ'লে।
এনেদৰেই চাওঁতে চাওঁতে বহুতকেইটা মাছ চলি গ'ল। দিন পাগৰি গৈ আছে। অৱশেষত কেইমাহমানৰ পাছত সি জানিব পাৰিলে যে মেঘা বিয়া হৈ গৈছে। সি যেন শিল পৰা কপুৰ দৰে ৰৈয়ে থাকিল।